কোটিপতিয়ে এতিয়া এৰিছে ভাৰত ভাৰত এতি ভাৰত এৰি অন্য দেখলৈ ঢাপলি মেলিছে একাংশ কোটিপতি নাগৰিকে আৰু 2023 চনত ভাৰতত ভয়ংকৰভাৱে হ্ৰাস হ'ব কোটিপতিৰ সংখ্যা কমেও 6500 কোটিপতিয়ে ভাৰত এৰি বিদেশলৈ যাত্ৰা কৰাৰ সমীক্ষা প্ৰকাশিত হৈছে সবিশেষ এই মুহূৰ্তত ঈশান নিউজৰ দৰ্শকৰ বাবে হাজাৰ হাজাৰ কোটিপতিয়ে এৰিছে দেশ আৰু ভাৰত এৰি অন্য দেশলৈ ঢাপলি মেলিছে এতিয়া একাংশ কোটিপতি নাগৰিকে 2023 চনত ভাৰতত ভয়ংকৰভাৱে হ্ৰাস হ'ব কোটিপতিৰ সংখ্যা অতি কমেও 6500 কোটিপতিয়ে ভাৰত এৰি বিদেশলৈ ঢাপলি মেলিছে হেনলি প্ৰাইভেট ৱেলথ মাইগ্ৰেশ্যন ৰিপৰ্টত প্ৰকাশ পাইছে এই তথ্য ৰিপৰ্টৰ মতে বিভিন্ন কাৰণত ভাৰত এৰি আন দেশৰ নাগৰিকত্ব ল'ব কোটিপতিসকলে $10,00,000তকৈ অধিক ধন থকা লোকক এই সংখ্যাত অন্তৰ্ভুক্ত কৰা হৈছে ৰিপৰ্টৰ মতে 2023 চনত কমেও 13,500 কোটিপতি চীনাই এৰি ভাৰত বিদেশলৈ গৈছে এই তালিকাৰ দ্বিতীয় স্থানত আছে ভাৰত যোৱা বৰ্ষত এই সংখ্যা আছিল 7,500 গৰাকী উল্লেখযোগ্য যে এতিয়া ক্ৰমান্বয়ে ভাৰতত কোটিপতিৰ সংখ্যা হ্ৰাস হ'বলৈ আৰম্ভ কৰিছে হাজাৰ হাজাৰ কোটিপতিয়ে এতিয়া ভাৰত ত্যাগ কৰি বিদেশলৈ যাত্ৰা কৰাৰ ভয়ংকৰ তথ্য পোহৰলৈ আহিছে 2023 চনত ভাৰতত ভয়ংকৰভাৱে হ্ৰাস হ'ব কোটিপতিৰ সংখ্যা অতি কমেও 6500 কোটিপতিয়ে ভাৰত এৰি বিদেশলৈ ঢাপলি মেলিব হেনলি প্ৰাইভেট ৱেলথ মাইগ্ৰেশ্যন ৰিপৰ্টত প্ৰকাশ পাইছে এই তথ্য ৰিপৰ্টৰ মতে বিভিন্ন কাৰণত ভাৰত এৰি আন দেশৰ নাগৰিকত্ব ল'ব কোটিপতিসকলে $10,00,000তকৈ যিসকল লোকৰ অধিক ধন সেইসকল লোকক এই তালিকাত অন্তৰ্ভুক্ত কৰা হৈছে আৰু ৰিপৰ্টৰ মতে 2023 চনত কমেও 13,500 কোটিপতি চীনাই এৰি আন দেশলৈ যাব এই তালিকাত দ্বিতীয় স্থানত আছে ভাৰত আৰু যোৱা বৰ্ষত এই সংখ্যা আছিল 7,500 গৰাকী আৰু হাজাৰ হাজাৰ কোটিপতিয়ে এতিয়া ভাৰত এৰিছে ভাৰত এৰিব হাজাৰ হাজাৰ কোটিপতিয়ে উল্লেখযোগ্য যে যোৱা বৰ্ষত 7,500 গৰাকী কোটিপতিয়ে ভাৰত এৰিছিল যদিও 2023 বৰ্ষত এই সংখ্যা তাতকৈ অধিক হ'ব বুলি এতিয়া সমীক্ষা মতে প্ৰকাশ পাইছে উল্লেখযোগ্য যে হেনলি প্ৰাইভেট ৱেলথ মাইগ্ৰেশ্যন ৰিপৰ্টত এই ভয়ংকৰ তথ্য প্ৰকাশ পাইছে অতি কমেও 6,500 কোটিপতিয়ে ভাৰত এৰি বিদেশলৈ যাব আনহাতে সমীক্ষাৰ তালিকাৰ শীৰ্ষত আছে চীন আৰু চীনৰ পৰা 13,500 কোটিপতিয়ে বিদেশলৈ যাব আনহাতে তালিকাত দ্বিতীয় স্থানত আছে ভাৰত অতি কমেও 6,500 কোটিপতিয়ে ভাৰত এৰি আন দেশলৈ যাব বুলি সমীক্ষা মতে প্ৰকাশ পাইছে